Hello everyone, ngobi hagorbu. As an official YouTube channel, so pa pung takam missing ang mga kumbrik sa dung. Silongo kara sa dung, sa diya to ka buroli po pa. Mina mazing, ajon kokalo pa. Ayanam, apung taniya kinda. Jar na may porisa ng porisa dyan kuno porisan nai. Ato ka Feroz Pegu kay bu. Kay ngulo, as an official YouTube channel sa kumbrik sa dung. Pertama kay nok ngulo biography ng tatpoy. Nom okolotan nok onan longa dokkon ngo moko kwamo de thokwa khana matmara lok bor khamon gao ada ngok date of birth hol 78 april okay da ngok ka date of birth 1978 supak sako sako dunno garade মো ওয়াইফ আছে মো দুটা ছোৱালী আছে আৰু কাম কান্না বগলে দলু দুটাক ঢকুৱাখানাতে মই এতিয়া স্থায়ীভাৱে আছোঁ মোৰ সৰু পৰিয়ালটি লৈ পিনি অ'কে কাইনক কোৱালিফিকেশ্যন যদি তানমূল অকল কলেজ কান অকল অকল পৰিয়াল চৌপাক দুনাম নাল তানমূল মই ঢকুৱাখানা কলেজত কলেজ পৰীক্ষা স্কুলিং গাঁৱতে হৈছিলে প্ৰথম অৱস্থাত তাৰপাছতে অল আছাম মিৰি হায়াৰ ছেকেণ্ডেৰী আৰু অল আছাম মিৰি হাই স্কুল দাগাই অত অ'কে মোৰ স্কুলিং লাইফটো এইটো আছিলে কলেজ লাইফটো মই ঢকুৱাখানা কলেজতে মই তাতে গ্ৰেজুৱেশ্যন লৈছিলোঁ তাতে থেংক ইউ কাইনক প্ৰথমখন ছবি কোনখন আছিল অকণমান প্ৰথম ছবি মোক তৰুতা কুটুমকে ডাইৰেক্ট কৰাত এখন ছবি আছিলে সেইখন আটাৰ কাপিঅ' কাৰণে 2002 ফাৰ্ষ্ট মই তাতে এণ্ট্ৰি মাৰিছিলোঁ সৰু এটা ৰোল কৰিছিলোঁ তেতিয়া সেইখন ছবিৰ যোগেদি মই আজি ছবি জগতত এনেকৈ জড়িত হৈ পৰিলোঁ অকল ফিল্ম নক নক ধৰি লওক অদক্ষম ৰাঙামা কিন্তম নানম তানমূল অকল ফিল্ম নকম কিন্তন ৰাঙামা আমাৰ এদম পিন ৰাঙামাৰ ওচৰত পৰিচিত হোৱা কাইদে মোক ধৰক তো সৰু সৰু সুৰা ৰোল লৈ পিনি মই চিনেমা জগত এণ্ট্ৰি মাৰিছিলোঁ মই প্ৰথম ডাক্টৰ ভূপেন কামানবাবুক নগ মাৰিব মাৰাং নাম নাম ফিল্ম দ মই ডেবুট কৰিছিলে হিৰো হিচাপে ফাৰ্ষ্ট ফিল্ম তেতিয়া পৰা অলপ অলপ মই মানুহৰ ওচৰত পৰিচিত হৈ পৰিলোঁ আৰু অলপ ডাইলগ আজক মই পাৰাং নি কাইব আটাৰ কাবিও গাঙনাৰক ডাইলগ আটাৰ কাবিও গাঙনাৰক ডাইলগ কুছ পাম মপা মায়ে কাৰণ বহুত বছৰ 2002 ৰক বহুত চিনেমা কৰিলোঁ গতিকে মই মই পাই কব কিন্তু জাস্ট তেতিয়া মানে কবলৈ গ'লে হঠাতে মই নোৱাৰিম চাগে অকে আচ্ছা সুপাক পা আদ্দু কি কাবম কাইক ফিল্ম ইনামা ফুল মুভি ফুল মুভি মক সম্বল 30 প্লাস হবো আর মানে 30 প্লাস করি আছো করি আছো বামদে তো তুমি এর বামদে করি থাকো প্রায় বছর 4 5 টা মান গানে থাকে ওলাই সো ফিল্ম ইন্ডাস্ট্রি সাজ যদাক তো গায় এমনে মাসুদা গানে ধরি লোক ইমেন লাইফ মাস্টার তাদাক বান্না বুতাক দাক ন বত্তম লক কমি এনাম না এদম পিনক কাই ড্রিমস আছিল নেকি ধরি লোক ন বত্তম লেক্টর পি এম তেনকা ধরনা আমাক তো কুচন কইলে আমি হদাই পহি কি হব আমি তাই যেমন লক হবি বুলি কলে মই কি হইজন ডক্টর হম এজন ইঞ্জিনিয়ার হম এজন সাইন্টিস্ট হম বা এজন ভাল এটা কি কয় প্ৰশাসনিক বিষয়া হম মানে তেনেকুৱা ধৰণৰ এনচাৰটোৱে তেতিয়া আহে আমাৰ মাজলৈ কাৰণ মোৰ যিটো যিটো পৰিৱেশত ডাঙৰ দীঘল হৈছোঁ মোৰ জন্মভূমিত মোলোক আন্নাব্য পঢ়াৰ উদ্দেশ্যটো হ'ল পঢ়ি শুনি ভাল এজন মানুহ হ'বলৈ সেইটো আশা কৰিছিলে মা দেউতাকে কিন্তু যেতিয়া আমি উঠি অহাৰ পাছত মানে জীৱনত যে বহুত আছে কৰিব লগা বহুত আছে হয়তো চাকৰি নকৰিলোঁ ছাইণ্টিষ্ট ইঞ্জিনিয়াৰিং নহ'লেও গ'লোঁ আৰু বেলেগ কৰিব লগা বহুত কাম আছে আমাৰ সেই ঠিক তেনেধৰণে মানে এটা সময়ত এই ফিল্ম লাইনছৰ পৰা আসক্তিটো বাঢ়ি গ'ল মোৰ তেনেকৈ মই আজি এইটো লাইনত জড়িত হৈ থাকিলোঁ ধৰি লওক নানা চাৰকম কালা এক্টৰ পিক আম নামা আছো তেওঁক আইডল দুনে এদম পিন আমুকাম কায়েল চোলা ইনস্পায়াৰ কাম অদকম এক্টৰ পি দুং এদম পিন অবভিয়াছলি আইডল সবৰে থাকে যে বলিউড হলিউড আসামিছ ইণ্ডাষ্ট্ৰি বোলো আইডল দুৰা নাম নকওঁ মই বহুত আইডল আছে তথাপি মই এনেকুৱা নহ'লোঁ যে মই এদিন শ্বাহৰুখ খানৰ দৰে হ'ম এদিন মই চলমান খানৰ দৰে হ'ম তেনেকুৱা ধৰণে আছে কিন্তু মোৰ লাইফত মই আজি এজন সমাজৰ পৰিচিত এজন অভিনেতা হ'ম বুলি মই অৱশ্যে ভবাও নাছিলোঁ সপোনো দেখা নাছিলোঁ কিন্তু কপালত আছিল চাগে হঠাতে লাইনছ আংকাং আৰু মই এনেকৈ ক'ব নোৱাৰাকৈ নীৰৱে কাম কৰি গ'লোঁ সেইমতে আজি তাৰিখলৈ কৰি থাকিব পাৰিছোঁ মানে আইডল মানে ধৰি লওক অভিনয় জগত চব গান আম দেনা যিজনে ভাল এক্টিং কৰিছে মই ফিল্ম চাওঁ ফিল্মবোৰ চাওঁ যাৰ ভাল এক্টিং এনে পাছিন লাগিছে আমি মিনা মই মই নাম
মোক ডেফিনেটলি কইন কামাঙালে বলো বলো মই জুনে ভাল অ্যাক্টিং করে মানে এদমে অলপ ভালো হয়েছে মই এটুকে অলপ ফলো করো পারিলে হে ধরনে করব পারিলে ভাল নম্বর চলা স্যার লাইনস প্রফেশনাল আমরা মাধুনি প্রফেশনাল হিসাবে লইছো আজি যদি কই ফিল্ম করি মানুষ যাই থাকিব নোয়ারে আমরা পরিয়াল চলিব নোয়ারে বলি কই বহুতে কয় কিন্তু ফিরোজ পেগুয়ে ফিল্ম করার বাইরে পেলে একো নকরে মই ফিল্ম করে খাই আছো যেতিয়া মই প্রফেশনাল লাইনে হয় প্রফেশনাল হিসাবে লইছো আৰু অৱশ্যে জয় বহুত মানে বিফলো হৈছে বহুতে পাৰা নাই বহুত ভাল এক্টৰ আহিছিলে ভাল ফিমেল এক্টৰ আহিছে চেকাই বিয়া হৈ গৈছে সেইটো লাইন বাদ দিছে চেকাই বিয়া পাতিছে মেল এক্টৰবিলাকে বোলো চিনাকো এই লাইন বাদ দিব লগা হৈছে চেকাই আপোনালোকে আমাৰ পাছত লাইনটোত টিকিব পৰা নাই ধৈৰ্যটো যথেষ্ট লাগিব ইয়াত ধৈৰ্য শক্তিটো থাকিলে হয়তো মই যেন তেনে যেনেকৈ আছোঁ বোলোচোন পাগিয়া পাগি বহুতেই ভাল ভাল এক্টৰ জন্ত পাওঁ বোলো চাকৰিত সোমাই গ'ল তেনেকৈ বিভিন্ন ধৰণে বিভিন্ন দিশটো বাছি ল'লেগৈ আৰু মই কিন্তু প্ৰফেশ্যন হিচাপে ধৰি ৰাখিছোঁ ঠিকে আছে মই কৰি আছোঁ আৰু মোৰ দৰে বজেকো দিওঁ বা আৰু প্ৰফেশ্যন হিচাপে লোৱা মানুহ আমাৰ মাজত আছে দিনেশ কামান বাবাদলে বিনোদ পেগু বুলিছিল গেৰা দিওঁ তেনেকৈ নাম নকওঁ বহুত আছে চবৰে দুটোতে একদম অলপ ফালৰ পৰা আছিল আছিল আছে কাম চাগিল একদম কাইকালৰ পৰা অলপ সঙ্গলো ফিল্ম ইন্ডাস্ট্রি জানা অকাই পুরাম নাম পা মদাং না অকত পুরাম নাম না মদাং ধরি লোক টেকনিক্যালি হোক বা এডিটিং দই হোক আগত তো মিয়া সুপার আছে ডেভেলপ তো কোনা তার উপরে অকাই পুরাম নাম পেই থাকে অকত পুরাম নাম না মদাং এজ অ্যাক্টর কি জানা পুরাম দা তো বজাব পুরাম দা তথাপি আজি তারিখত অসমৰ প্রেক্ষাপটত কবলে গলে আজি আসামিস ইন্ডাস্ট্রিত যেটু স্ট্যান্ডার্ড মেইনটেইন করি আছে বলু কোয়ালিটি দাম না এটা গলুক মিসিং সাংস্কৃতিক মানে ছবি জগত চাইছিল মানে প্ৰায় সমসাময়িক হৈছেগৈ আৰু পুৰামদা যিটো আছামিজ ইণ্ডাষ্ট্ৰিত হৈ আছে মিচিং সমাজত মিচিং ইণ্ডাষ্ট্ৰিত পুৰামদা দিওঁ পুৰামদক মূল কাৰণটো হ'ল ব্যৱসায় দিশত মানে গলোক যে মিচিং ছবি জগতখন মানে সফল হ'ব পৰা নাই ভাল এখন ছবি যদি ন যথেষ্ট পৰিমাণৰ এটা বাজেট বাজেট কল আংগেলা ন চিনেমা কিতাপ কম সেই পইচা যেতিয়া ৰিটাৰ্ণ নহয় কোনো প্ৰডিউচাৰে আগবাঢ়ি নাহে চিনেমা এখন কৰিবৰ কাৰণে সেই গতিকে মানে অত পুৰামৰুৱে কাৰণ যিটো টেকন'লজি ইউজ কৰি আমি ভাল এটা প্ৰডাকশ্যন কৰিবলৈ আমি চিন্তা কৰোঁ কিন্তু আমাৰ অভিয়াছলি আৰ্থিক দুৰৱস্থাৰ কাৰণে মোলো সেইখিনি কৰিব পৰা নাযায়গৈ সেইকাৰণে মোলো ছবিবিলাক পুৰাম নাম কাৰণ মোলোক ফিল্ম ইণ্ডাষ্ট্ৰি চাম না ডেভেলপ মনাতে অকণ কাপেই পায় ডেভেলপ কৰিবলৈ হ'লে আমাৰ দৰ্শকে আমাক অলপ আৰু অলপ ধৰণে আৰু আৰু অলপ ধৰণে মানে ছাপৰ্ট দিব লাগিব কাৰণ য'ত আজি তাৰিখত চাউলৰ কেজিৰ দাম 30 টকা মিনিমাম কিনে 30 টকা চাউলৰ কিলো মোলোক যেতিয়া 10 বছৰ আগলৈ বেক যাওঁ 15 বছৰ আগলৈ বেক যাওঁ তেতিয়াও চিনেমাৰ টিকেটৰ দামটো 30 টকাই আছিলে মোলো প্ৰজেক্টৰ লংকাৰ্যা মূল্য এতিয়াও 30 টকাই হৈ আছে অত চাউলৰ দাম 10 টকা আছিলে এতিয়া চাউলৰ দাম 30 টকা হৈ গ'ল চব বস্তুৰ দাম বাঢ়ি গৈ আছে চিনেমাৰ দামটো টিকেটৰ দামটো বাঢ়ি যোৱা নাই আৰু বঢ়াব পৰা নাই সেই দৰ্শকে যদি আমাক যদি ছাপৰ্ট দিয়ে যদি 30 টকাৰ ঠাইত 60 টকাত যদি চাই দিয়ে অন্তত ডেভেলপটো হ'ব অভিয়াছলি ডেভেলপ হ'ব ইয়াত ইণ্ডাষ্ট্ৰিৰ সব জড়িত থকা আমাৰ টেকনিচিয়ানসকল এক্টৰ এক্ট্ৰেছ প্ৰডিউচাৰ ডাইৰেক্টৰ গোটেইকেইটা গোটেই এটা পৰিয়াল মানে ভালকৈ টিকি থাকিব পাৰিব শেষত মোৰ পাৰিছে বেছিক লাগে আমাক মিচিং আৰ্টিষ্ট এছ'চিয়েচন দানা অৰ্থাৎ মচিন কাবাঙাবুবাই এটা মোৰ কিনা দিওঁ মিচিং আৰ্টিষ্ট এছ'চিয়েচন এনে অৰ্থাৎ মা নোলো অকাই পদক্ষেপ লাতোনে এটা পিন ইণ্ডাষ্ট্ৰিচন বহুত পদক্ষেপ লৈছোঁ আমি আমি এম এছ চিত গৈছোঁ কথা পাতিছোঁ মোলো চিট দৌলত দিলোঁ আৰু কালচাৰ মোলোকে চি ই এম যিটো কালচাৰ বিভাগ দক মোলোক ই এম দক লগতো প্ৰচণ্ড কৰি কলচিন লোকচিন দিওঁ কি ধৰণে আমি ডেভেলপ কৰিব পাৰোঁ আৰু কি ধৰণে গ'লো মানে সহায় কৰিব পাৰিব ফিল্ম ইণ্ডাষ্ট্ৰিচন সেইবুলিয়ে নহয় গ'লো গোটেই সাংস্কৃতিক জগতখনক বোলো কেনেকৈ আগুৱাই নিব পাৰিব আমাক সহায় সহযোগ দিব পাৰে সেই বিষয়ে আমি বহুত আলোচনা কৰি আছোঁ হয়তো অলপ টাইম লাগিব কাৰণ চুপাংগুল আলোচনা কৰিছোঁহে ইয়াৰ উত্তৰো লোৱা নাই এতিয়ালৈকে ভালকৈ আমি কেনেকৈ চিনেমা গৃহ নথকাকৈ প্ৰদৰ্শন কৰিবলৈ আমাৰ হ'লেই নাই আমাৰ প্ৰথমে লাগিব প্ৰকল্প লাগি থাক কিন্তু আমাৰ ধৰক মোলোকে ঢকুৱাখানা গোগামুখ মাজুলীৰ নিচিনা জেগা এম নাম জেগা কলিত বা জোনাই চিলাপথাৰত যদি হল বহাই দিওঁ
মলু আরাঙ্গ দলং তানি গলি দপতি সিনেমা কাঙ্ক গেনে গমাই এটা সিনটনি হয় কারণ যেহেতু মলু মানু বিলাকে হদাই আমার এটা হোয়াট পাইট হইছে আমার ঘর সতালত সিনেমা প্রতি বছর আহে ঘর সতালত উপভোগ করে মলু এ কারণে মলু দলু দলু সিনেমা হলমাঙ্গ মানে কমিউনিটি হল বিলা ডেভেলপ করি দলু আরাঙ্গ লই দক মলু সরকার বিনা এম এস সি বিনা মলু কমিউনিটি হল আছে মুরং কুমদং মলাত ডেভেলপ লেকে যদি মানে তাতে যদি সিনেমা প্রদর্শন করিব পরা যায় অন্তত তেতিয়া অলপমান রাইজেও মানে বলো 30 টকাৰ ঠাইত 50 টকা দিবলৈ বোলো আগবাঢ়ি আহিব কারণ টেটকক বিলামূল তালতে মপ বিলামূল আর বের কইলিক বিলামূল তেতিয়া নিশ্চিতভাবে মানে ইয়াম পর পে ইতেল গপ এইটো কথা মানে এরকম দাতে না সমস্যা বিলা তাতে ঘুমায় আছে আমি আলোচনা করি আছে স্যার আই হেকর প্রশ্নতে আইপে মাঙ্গাপনাম প্রশ্ন কো আমনা মাসুদাক গতিকে আখা করু সকদিন কাইন অফ ব্যস্ততার মাজত সময় দিয়ার বাবে থ্যাংক ইউ অদক নেক্সট এপিসোড দিন কাতিল তুলাম মূলক আজন অফিসিয়াল চ্যানেল সাম কাইন অকাই লবি এনে আজন অফিসিয়াল তালে তাত পলু আজন অফিসিয়াল এমদাক লগে লগে সকলে গ্রহণযোগ্য এটা নাম নামাকরণ দিছে নামাকরণ করেছে নবু স্যার চ্যানেল সাম আপুং কাবিলাং সেকা অনুপ গাদুম বুল আপুং সাবস্ক্রাইব পিলাং অদক কমেন্ট কবিলাং আইনা মাইমাঙ্ক লাইক পিলাং শেয়ার বিলাং এটা মোক ফালৰ পৰা টাকাম লোপা লোপা লাগতো থ্যাংক ইউ সাহিত্য